আছিল জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ এক বিশেষ প্ৰতিবেদন। পৰৱৰ্তী খবৰ, সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত ব্যক্তিগত খণ্ডৰ বিদ্যালয় চেৰ পেলালে চৰকাৰী খণ্ডৰ বিদ্যালয়ত। শোচনীয় ফলাফলৰ মাজতে উজলি উঠিল মহানগৰী তাৰিণী চৌধুৰী চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়। চৰকাৰী বিদ্যালয়খনৰ নিশা শৰ্মা নামৰ ছাত্ৰীগৰাকীয়ে দখল কৰিলে সপ্তম স্থান। আকৌ চৰকাৰী বেচৰকাৰী প্ৰতিযোগিতাত নিষ্প্ৰভ চৰকাৰী খণ্ড। বিগত কেইটামান বছৰৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰাখি হাইস্কুল শিক্ষান্ত পৰীক্ষাত জিলিকিল ব্যক্তিগত খণ্ডৰ বিদ্যালয়। চৰকাৰী খণ্ডৰ নাক কটা যোৱাৰ অৱস্থাৰ পৰা ৰক্ষা পাবলৈ কেৱল কেইখনমান বিদ্যালয়েহে তুলি ধৰিলে আশাব্যঞ্জক ফলাফল। তাৰ মাজতে জিলিকি উঠিল মহানগৰীৰ তাৰিণী চৌধুৰী চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়। টিচি স্কুলৰ ছাত্ৰী নিশা শৰ্মাই মঙলবাৰে ঘোষিত ফলাফলত লাভ কৰিলে সপ্তম স্থান। ইয়াৰ পিছতে বিদ্যালয়খনত বিৰাজ কৰিলে উখল মাখল পৰিৱেশ। ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ প্ৰতিযোগিতামূলক ফলাফলৰ লগত ফেৰ মাৰিবলৈ সক্ষম হ'ল এখন চৰকাৰী বিদ্যালয়। গুৱাহাটী মহানগৰীৰ তাৰিণী চৌধুৰী চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এগৰাকী ছাত্ৰী আনিলে আশাৰ বতৰা। ফলাফল লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিল নিশা শৰ্মা। মানে মোৰ মানে এটা বিশ্বাস আছিল যে এটা স্থান পাম বুলি, আৰু গতিকে যেতিয়া গম পাইছোঁ খুবেই ভাল লাগিছে। মোৰ এনেকুৱা এটা পৰিৱেশ দিয়াৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ আৰু খুবেই ভাল লাগিছে, কাৰণ আহি যোৱাৰ লগে লগে সকলোৱে যিধৰণে মোক এনেকুৱা কৰিছে গতিকে খুবেই ভাল লাগিছে। চৰকাৰী বিদ্যালয়ৰ পৰাও যে ভাল ফলাফল তুলি ধৰিব পাৰি সেই কথাকে প্ৰতিপন্ন কৰিলে নিশাই। হয় যে চৰকাৰী স্কুল বা প্ৰাইভেট স্কুল, কাৰণ সকলোৰে এইটো ক্ষমতা আছে, সকলোৱে পাৰিব, আৰু তাৰ কাৰণে নিজে চেষ্টা কৰিব লাগিব, যত্ন কৰিব লাগিব আৰু মনোযোগো লাগিব, আৰু যিখিনি ক্লাছত পঢ়ায় সেইখিনি মনোযোগ দিয়াটো অতিকৈ প্ৰয়োজন, আৰু সেইখিনিয়ে বিশেষভাৱে বেছিকৈ প্ৰয়োজন হয়, কাৰণ যিমানেই নিজে পঢ়া নাযাওক কিয় যিখিনি স্কুলত পঢ়ায় সেইখিনি খুবেই প্ৰয়োজন, গতিকে সেইখিনিৰ প্ৰতি সকলোৱে মনোযোগ বৃদ্ধি কৰাটো উচিত। সুদীৰ্ঘ এঘাৰ বছৰৰ পিছত টিচি স্কুলত বিৰাজ কৰিছে এনে আনন্দৰ পৰিৱেশৰ। ইফালে নিশাৰ প্ৰদৰ্শনে চৰকাৰী বিদ্যালয়সমূহলৈ আশাৰ বাতৰি কঢ়োৱা বুলি মন্তব্য কৰিলে শিক্ষয়িত্ৰী সমাজে। আমাৰ 2012 চনত লিপিকা মেধি 10 পজিশ্যন পাইছিলে আৰু আজি সুদীৰ্ঘ 10 বছৰৰ মূৰত নিশা শৰ্মাই 7 পজিশ্যন পাবলৈ সক্ষম হৈছে, গতিকে আমাৰ খুবেই ভাল লাগিছে। আমাৰ সকলো শিক্ষক শিক্ষয়িত্ৰীৰ এইটো অসাধ্য এটা সাধন হৈছে। প্ৰতি বছৰে আমাৰ ষ্টাৰ ডিষ্টিংচন যথেষ্টখিনিয়ে পায়, ফাৰ্ষ্ট ডিভিজন যথেষ্টখিনি ছাত্ৰীয়ে পাই আহিছে। হয় হয়, গতিকে মই এইটোৱে ক'ব বিচাৰিছোঁ, আমাৰ সেই কষ্ট ত্যাগ চেষ্টা আমি সদায় কৰি থাকিম আৰু ভৱিষ্যতলৈও আমি এনেকুৱা এটা ৰিজাল্টে আমি আশা সদায় কৰিম, আৰু সেনেকুৱা এটা মানে আমি ভাবিছোঁ আৰু। ধৰক ইফালে মহানগৰীৰ ডিচি স্কুলক বাদ দি আন চৰকাৰী বিদ্যালয়সমূহৰ প্ৰদৰ্শন সন্তোষজনক বুলিব নোৱাৰি। অৱশ্যে স্থান নাপালেও 100% উত্তীৰ্ণ ফলাফলেৰে মূৰ তুলি থিয় হ'বলৈ সক্ষম হৈছে কেইখনমান সীমিত বিদ্যালয়। ইয়াৰ উদাহৰণ নলবাৰীৰ এইখন বনভাগ খাতা দিহজাৰী হাইস্কুল। চৰকাৰী স্কুল এখনে যে ইমান ধুনীয়া এটা ৰিজাল্ট কৰিব পাৰিছোঁ, গতিকে আমি সকলে খুবেই আনন্দিত। পৰীক্ষাত আছিল আমাৰ 123 123 উত্তীৰ্ণ হৈছে। ফাৰ্ষ্ট ডিভিজন পালে 83, ছেকেণ্ড ডিভিজন পালে 39, আৰু তৃতীয় বিভাগত পালে 1, ফেল নাই। চৰকাৰী বিদ্যালয়সমূহে বেচৰকাৰী বিদ্যালয়সমূহক কিয় ফেৰ মাৰিব নোৱাৰা হৈছে প্ৰশ্ন তুলিছে বিভিন্নজনে, অভিযোগ আহিছে বিৰোধীৰো। কিছু বছৰ ধৰি আপোনালোকে দেখি আহিছে গুণোৎসৱ পাতি আহিছে চৰকাৰে, এই গুণোৎসৱ পাতাৰ পিছতো কিন্তু চৰকাৰী বিদ্যালয়ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল কিন্তু খুব ভাল দিশত গতি কৰা নাই। গতিকে এই ক্ষেত্ৰত ক'ৰবাত শিক্ষা বিভাগত কিবা এটা আখোৱা ৰৈ গৈছে মই ভাবোঁ। সেই আখোৱাখিনি দূৰ কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ পদক্ষেপ বিচাৰিছোঁ। আনফালে চৰকাৰী বিদ্যালয়ৰ প্ৰদৰ্শনক লৈ উদ্বিগ্ন শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগু। প্ৰথম যিসকল 10টা স্থান যিসকলে পাইছে তাত যদি চোৱা যায় পুনৰবাৰ দেখা যায় যে ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰে তাত আধিপত্যটো বেছি। আনকি চৰকাৰী বিদ্যালয় আছে, শংকৰদেৱ শিশু নিকেতনো আছে, জাতীয় বিদ্যালয়ো আছে, কিন্তু এইবাৰ সংখ্যাটো কমিছে। এই বিষয়টো আমি অধ্যয়ন কৰিব লাগিব। নলবাৰীৰ পৰা কৈলাশ ডেকা আৰু গুৱাহাটীৰ পৰা বিজু ডেকাৰ সহযোগত মৌচুমী শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট।